লংকাত নিখা ভয়ংকৰ বিধংসী অগ্নিকাণ্ডৰ ঘটনা ধানখেৰৰ মেজিৰ পৰা জুইৰ সূত্রপাতৰ হন্দে নিমিষতে ভস্মীভূত হৈছে পাঁচটাকৈ পৰিয়ালৰ ঘৰ দুটা সিলিন্ডাৰ বিস্ফোৰণত ভয়ংকৰ ৰূপ ধাৰণ কৰিছে অগ্নিকাণ্ডই আৰু ভস্মীভূত এখন বাইকসহ চাৰিটাকৈ পশুধন তিনিখন অগ্নি নিৰ্বাপক বাহনেৰে নিয়ন্ত্ৰণ কৰে জুই ডেৰ ঘণ্টাৰ অধিক সময় ছানি ধৰে জুইয়ে এয়া পৰিৱেশ আমি দেখুৱাইছো প্ৰায় বিশৰ পৰা পঁচিশ লাখ টকাৰ সা সম্পত্তি ভস্মীভূত হৈছে এই অগ্নিকাণ্ডত ক্ষতিগ্ৰস্ত হৈছে আহাদুল ইছলাম আব্দুল খালেক আৰু ইছলামুদ্দিন কমলউদ্দিন গুলজাৰ হুছেইনৰো ক্ষয় ক্ষতি বহু পৰিমাণৰ ক্ষয় ক্ষতি হৈছে অগ্নিকাণ্ডৰ ফলত এয়া ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে লংকাত লংকাত নিশা ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা ধানখেৰৰ মেজিৰ পৰা জুইৰ সূত্ৰপাতৰ সন্দেহ কৰা হৈছে আৰু এই অগ্নিকাণ্ডৰ ফলত নিমিষতে ভস্মীভূত হৈছে পাঁচটাকৈ পৰিয়ালৰ ঘৰ দুটা চিলিণ্ডাৰ বিস্ফোৰণৰ ফলতে এই ভয়ংকৰ অগ্নিকাণ্ডৰ সূত্ৰপাত আৰু ভস্মীভূত হৈছে এখন বাইকসহ চাৰিটাকৈ পশুধনৰ তিনিখন অগ্নি নিৰ্বাপক বাহনেৰে নিয়ন্ত্ৰণ কৰিছে জুই সূত্রপাত হয়েছিল বলে আমি প্রারম্ভিক অনুসন্ধান মতে গম পাইছো। এতিয়া টোটেল পাঁচটা ঘর ক্ষতিগ্রস্ত হয়েছে আর গু মানে অলপ গাই গরু হেৰি হয়েছে, চারিটা গাই গরু ক্ষতিগ্রস্ত হয়েছে। মানুষের একো ক্ষয়ক্ষতি হওয়া নাই এতালেকে। বাকি কি যিখিনি সম্পত্তি বা যিখিনি বাকি বস্তু বয় বস্তু যি নষ্ট হয়েছে বা ক্ষতি হয়েছে এইখিনির পিছত ওলাব। ৰাতি আনুমানিক 12:05 মোক ইয়াৰ স্থানীয় চামৰিয়া গাঁৱৰ কুটুমনা নামৰ মানুহজনে মোক ফোন কৰে। ফোন কৰি কয় যে জুই লাগিছে, জুই লগাৰ লাগিছে আৰু আপোনাৰ গেছ টেংকি বাষ্ট হৈছে। সেই হিচাপত লগালগে মই থানাত ফোন কৰোঁ আৰু ফায়াৰ ব্ৰিগেডতো ফোন কৰোঁ। ফায়াৰ ব্ৰিগেডত ফোন কৰাৰ অলপ পিছতে আহি যায়, কিন্তু ইয়াত প্ৰায় 5-6 জন মানুহৰ ঘৰ উজ্বলি সম্পূৰ্ণ শেষ হৈ যায়। ইছলামুদ্দিন আব্দুল খালেক আপোনাৰ কলমুদ্দিন আহাদুল আব্দুল সালাম তেখেতৰ ঘৰ সম্পূৰ্ণভাৱে